কি খবৰ? আজি আপোনালোকৰ লগত লৈ আহিছোঁ বইলাৰ ৰেচিপি এটা, যাৰ কাৰণে কাটি লোৱা হৈছে আলু আৰু পিঁয়াজ কাটি লৈছোঁ। লৈ মেলি এতিয়া লগত দিম আদা নহৰু পেষ্ট খুন্দি লোৱা হৈছে আৰু কেৰাহীটো গৰম কৰি লোৱা হৈছে। তাত দি দিয়া হৈছে পিঁয়াজ আৰু তেল। পিঁয়াজখিনি ৰঙা হ'বলৈ দিয়া হৈছে। পিঁয়াজখিনি ৰঙা হৈ গ'ল। এতিয়া ইয়াত দিয়া হৈছে আলুখিনি অলপ হৈ যোৱাৰ পাছত ব্ৰইলাৰখিনি দি অলপ ভাজি তাৰ পাছত ঝোল দি দিয়া হৈছে। এয়া ব্ৰইলাৰখিনি হৈ গ'ল। চিম্পল ৰেচিপি হয়, ড্ৰাই ফ্ৰাই কৰিছোঁ। এয়া আলু আৰু ব্ৰইলাৰৰ ড্ৰাই ফ্ৰাই। এতিয়া প্লেটখন সজাম খাবলৈ কাৰণে। এয়া লৈ লৈছোঁ গৰম ভাত। গৰম ভাতৰ লগত লৈ লৈছোঁ এখিলা লাই শাকৰ পাত আৰু তাত লৈ লৈছোঁ মূলা আৰু লৈছোঁ পিঁয়াজ। মূলাৰ লগত পিঁয়াজ আৰু লৈছোঁ জলকীয়া, কিয়নো ঘৰত চালাড বনাবলৈ একো নাছিলে, বিলাহী গাজৰ, সেইটো কাৰণে এয়াই লৈ লৈছোঁ চালাড হিচাপে। আৰু মাংস চব্জি চাইডত লৈ লৈছোঁ। লৈ এতিয়া অকণমান নেমু দুটামান কাটি দিম। নেমু 2 পিচ কাটি দিলোঁ আৰু অকণমান আচাৰ লৈ ল'লোঁ। আচাৰ লৈ এতিয়া এইখিনি খাম। দেখিবলৈ কেনেকুৱা লাগিছে, টেষ্টি লাগিছে নাই, প্লিজ মোক জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব। এতিয়া এইখিনি ধুনীয়াকৈ খাম। আজি চিম্পল খানা আৰু চিম্পল ৰেচিপি, বেছি একো মছলা ইয়াত দিয়া হোৱা নাই। কেনেকুৱা লাগিছে আপোনালোকে চাই ক'ব। আৰু এতিয়া মই মোৰ পোৱালিটোক অকণমান খুৱাই লওঁ, তাৰপাছত মই খাম। So guys, please subscribe my channel.